ইতিমধ্যে অসম অলিম্পিক সন্থাৰ 5 বছৰীয়া কাৰ্যকাল সম্পন্ন হৈছে আৰু সম্পন্ন হোৱাৰ পাছতো আমি তিনিমাহকৈ আমি 6 মাহৰ এটা এক্সটেনশ্যন পিৰিয়ডত আছোঁ আৰু মোৰ বোধহয় আমি যিখিনি প্ৰস্তুতি চলি আছে ভিতৰুৱাকৈ আমাৰ ছেপ্টেম্বৰ 15 তাৰিখৰ পৰা যিকোনো মুহূৰ্ততে আমাৰ অসম অলিম্পিক সন্থাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এখন নতুন বডি আমি গঠন কৰিব পাৰিম নাই কথাটো এনেকুৱা ধৰণৰ আমাৰ বৰ্তমানৰ সভাপতি আমাৰ কেন্দ্ৰীয় মন্ত্ৰী সকলোৰে আদৰৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া সভাপতিত্ব হৈ আছে আৰু গোটেইটো ডিপেণ্ড কৰিব তেখেতৰ ওপৰত তেখেতে নিজে সভাপতি হিচাপে থাকিব বিচাৰে নে কাৰোবাক দায়িত্ব অৰ্পণ কৰিব বিচাৰে আজি কাৰোবাক দায়িত্ব অৰ্পণ কৰিব বিচাৰে তেতিয়াহ'লে আমি সমূহ যিমানখিনি আমাৰ ক্ৰীড়া সংগঠন বা সংগঠক বা ক্ৰীড়াৰ লগত জড়িতসকলে আমি বিচাৰোঁ যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দায়িত্ব লওক যিহেতু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বাই মানে বেডমিণ্টন এছ'চিয়েশ্যন অফ ইণ্ডিয়াৰো প্ৰেচিডেণ্ট হিচাপে খুব সুন্দৰভাৱে তেখেতে চলাই গৈ আছে আমি দেখিবলৈ পাইছোঁ আৰু গতিকে আৰু প্ৰায় 2026-27 চনত আমি অসমে আকৌ মনস্থ কৰিছোঁ আমি ইচ্ছা প্ৰকাশ কৰিছোঁ যে ৰাষ্ট্ৰীয় ক্ৰীড়া পাতিবলৈ কাৰণে গতিকে তেনেধৰণৰ এইটো ডিপেণ্ড কৰিব তেখেতৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ ওপৰত তেখেতে ৱেডাৰ টু ৰিটেইন অৰ ৱেডাৰ টু হেণ্ড অভাৰ টু চামবডি এলছ না আমি বিচাৰিছোঁ যে এটা নিৰ্বাচনৰ যিটো প্ৰক্ৰিয়াৰ মাজেদি যাবই লাগিব নতুন যিহেতু এখন কনষ্টিটিউশ্যনে যিখিনি কথা আমাক কৈ আহিছে এখন সেই নিয়মৰ মাজেদিয়ে যাব লাগিব খালি আমি বিচাৰিছোঁ কি যে যিগৰাকীয়ে সভাপতি দায়িত্ব লয় কাৰণ যোৱাবাৰ যেনেকৈ আমাৰ মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই যেতিয়া দায়িত্ব লৈ তেখেতক যেতিয়া আমি দায়িত্ব অৰ্পণ কৰিছিলোঁ সভাপতি হিচাপে আৰু আমিও যিসকলে আমি বিভিন্ন আমি বিষয়ববীয়া হিচাপে আমি ইচ্ছা প্ৰকাশ কৰিছিলোঁ তেখেতক আমি দায়িত্ব দিছিলোঁ তেখেতক এখন সুন্দৰভাৱে এখন যাতে কমিটি গঠন কৰে কিন্তু নিৰ্বাচনী প্ৰক্ৰিয়াৰ মাজেৰেতো যাবই লাগিব সেইটো এটা নিয়ম গতিকে এইবাৰো আমি বিচাৰোঁ বিশেষকৈ সম্পাদকৰ যিটো মানে পোষ্ট সেইটো ক্ষেত্ৰত আমাৰ লগত যিমানবোৰ আমাৰ ক্ৰীড়া সংগঠক আছে বা আজি জিলা পৰ্যায়ৰ যিমানবোৰ সংগঠন আছে সকলোৰে লগত আলোচনা হওক আলোচনাৰ মৰ্মৰে যাতে বিশেষকৈ সাধাৰণ সম্পাদক পদটোৰ কাৰণে বিবেচনা হওক যিজন ব্যক্তিয়ে হওক কাম কাজটো মই নকওঁ যে বেয়া হৈছে কাম কাজ ভালেই চলি আছে নেশ্যনেল গেমছৰ ক্ষেত্ৰত যিখিনি আমাৰ টীম পঠাব লাগে এটা হিউজ কণ্টিনজেণ্ট হয় 300+ হয় অফিচিয়েলছ থাকে এই ক্ষেত্ৰত যিখিনি ব্যৱস্থা গ্ৰহণ কৰিছে যোৱা 2টা নেশ্যনেল গেমছ দেখিলোঁ মই গুৱাহাটীত নিজেও গৈছিলোঁ সুচাৰুৰূপে পালন কৰিছে আৰু ইউথ গেমছো পতা হৈছিলে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত ইউথ গেমছখন প্ৰথমবাৰৰ কাৰণে অসম অলিম্পিক সন্থাই আয়োজন কৰিছিলে এইটো এটা এক্সপেৰিমেণ্টেল বেচিছত কৰা হৈছিলে ছাকচেছফুল হৈছিলে কিন্তু এটা হিউজ এফেয়াৰ্ছ তাৰ কাৰণে বিভিন্ন ধৰণৰ চৰকাৰৰ পৃষ্ঠপোষকতা লাগে আৰু চৰকাৰে পৃষ্ঠপোষকতা কৰাৰ কাৰণে আমি পাতিবলৈ সম্ভৱ হ'ল বা পাতিব পাৰিলোঁ গতিকে মই ভাবোঁ যে এই ইউথ গেমছটো আমি আৰু ফাৰ্ডাৰ নিব লাগিব আমি 2 বছৰীয়া কাৰ্যক্ৰম কৰিব লাগিব 2 বছৰৰ মূৰে মূৰে পতা হ'ব লাগিব তাৰ কাৰণে অসম অলিম্পিক সন্থাই নিজকে প্ৰিপেৰেশ্যন কৰিব পাৰিব লাগিব গতিকে এনেকুৱা ধৰণৰ আৰু বিশেষকৈ আমি যিটো ক্ৰীড়াৰ যিটো সজাগতা আৰু সজাগতাৰ লগতে অসমৰ ক্ৰীড়া ক্ষেত্ৰখন যাতে আৰু অধিক মানে উন্নত খাপৰ হয় তাৰ কাৰণে যিখিনি প্ৰচেষ্টা লৈছিলে মই ভাবোঁ সন্তোষজনক